MGNREGA আসনিত ব্যাপক বিত্তীয় অনিয়ম কৰি এবাৰ নিলম্বিত হল ৰাজ্যৰ 8 গৰাকী খণ্ড উন্নয়ন বিষয়া। ৰাজ্যৰ কেইবাখনো জিলাৰ 8 গৰাকী খণ্ড উন্নয়ন বিষয়াক বিত্তীয় কেলেংকাৰীৰ বাবে নিলম্বনৰ নিৰ্দেশ দিয়ে পঞ্চায়ত আয়ুক্ত আৰু পঞ্চায়ত আয়ুক্তৰ নিৰ্দেশ মৰ্মে নিলম্বন কৰা হৈছে 8 গৰাকী BDO আৰু এই 8 গৰাকী BDO হল ক্রমে সতিয়ার BDO পলক কুমার শর্মাক নিলম্বন, বিশ্বনাথর হাকুমাথা ব্লকের BDO গৌতম কুমার শর্মাক নিলম্বন, বিশ্বনাথর সয়দুয়ারর BDO অরুণ কুমার দাসক নিলম্বন, পূব যোরহাটর BDO দ্বিজেন কুমার বরাক নিলম্বন, নিলম্বন করা হয়েছে বিশ্বনাথর BDO রশ্মিরেখা মহন্তক, নিলম্বিত হয়েছে শোণিতপুরের গাভরু ব্লকের BDO হেমকান্ত বরা, শিলচরের BDO অবিনাশ তাহিরক নিলম্বন আৰু কাকোপথাৰৰ BDO বৰ্ণালী ফুকনক নিলম্বন। পঞ্চায়ত আয়ুক্ত জেপি এককাৰ নিৰ্দেশ মৰ্মে নিলম্বন কৰা হৈছে এই 8 গৰাকী খণ্ড উন্নয়ন বিষয়াক। কিন্তু এই খণ্ড উন্নয়ন বিষয়া কেইগৰাকী কিমান টকাৰ কেলেংকাৰী সংঘটিত কৰিছিল, কেনেদৰে সংঘটিত কৰিছিল এই কেলেংকাৰী, অকৰ্তৃত্বশীলভাৱে অনুমোদন নোলোৱাকৈ বেংকৰ পৰা এই আঁচনিত ধন আত্মসাত কৰিছিল, প্ৰায় 3,18,00,000 টকাৰ বিত্তীয় অনিয়মৰ ঘটনা সংঘটিত কৰিছিল এই 8 গৰাকীকৈ খণ্ড উন্নয়ন বিষয়াই, কোনে কিমান টকাৰ অনিয়ম কৰিছিল, সৰ্বাধিক 2,34,64,075 টকা লুট সতিয়াৰ BDO পুলক কুমাৰ শৰ্মা, 65,72,779 টকা লুট বিশ্বনাথৰ হাকুমাথা ব্লকৰ BDO গৌতম কুমাৰ শৰ্মা, 9,67,715 টকা লুট বিশ্বনাথৰ ছয়দুৱাৰৰ BDO অৰুণ কুমাৰ দাসৰ, 8,79,491 টকা লুট পূব যোৰহাটৰ BDO দ্বিজেন কুমাৰ বৰা, 5,41,000 টকা লুট কৰিলে বিশ্বনাথৰ BDO ৰশ্মিৰেখা মহন্ত, 2,95,022 টকা লুট শোণিতপুৰৰ গাভৰু ব্লকৰ BDO হেমকান্ত বৰা, 1,65,920 টকা লুট শিলচৰৰ BDO অবিনাশ তাহিৰ আৰু 62,989 টকা লুট কৰিলে কাকোপথাৰৰ BDO বৰ্ণালী ফুকনে। যোৱা দুমাহ ধৰি চলা তদন্তৰ মাজতে এই বিস্ফোৰক তথ্য সন্মুখলৈ অহাত তাৎক্ষণিকভাৱে নিলম্বন কৰা হ'ল এইসকল ভ্ৰষ্টাচাৰী BDOক। তেওঁ অকৰ্তৃত্বশীলভাৱে ধন বিনিয়োগ প্ৰয়োগ কৰাৰ উপৰিও তেওঁ অন্যান্য বিভিন্ন যি স্কীমৰ ধন আছিল সেইসমূহ আচলতে অপব্যৱহাৰ কৰিছিল, কিছুমান ঠিকাদাৰৰ লগত তেওঁ গোপনে মিতিয়ালি কৰি পিনি ধন আত্মসাত কৰিছিল, এনেধৰণৰ ব্যাপক আচলতে কেইবাটাও গুৰুত্বৰ অনিয়ম ধৰা পৰে। খালি সেইটো নহয়, জিলা প্ৰশাসনে আমি দেখিছোঁ যোৱা এবছৰৰ ভিতৰত 3গৰাকী পঞ্চায়ত সচিবক এৰেষ্ট কৰা হৈছিলে আৰু এপিনাছ তাৰ পিছত আৰু বহুত কেইজনৰ নাম আহিব পাৰে। আৰু ইফালে ৰাজ্যৰ 8 গৰাকীকৈ খণ্ড উন্নয়ন বিষয়াক নিলম্বন কৰা সন্দৰ্ভত প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে ৰাজ্যৰ পঞ্চায়ত আৰু গ্ৰামোন্নয়ন মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। দৰিদ্ৰৰ বাবে আবণ্টিত ধন, দুখীয়াৰ বাবে আবণ্টিত ধন বা দৰিদ্ৰ দুখীয়াৰ আঁচনিত ধন আত্মসাত কৰা কোনেও সাৰি যাব নোৱাৰিব। 3,18,00,000 টকা আত্মসাত কৰা এইসকলৰ বিৰুদ্ধে কঠোৰ ব্যৱস্থা লোৱা হ'ব বুলিও ইংগিত দিলে, লগতে সকলো চৰকাৰী বিষয়া কৰ্মচাৰীক দুৰ্নীতিৰ পৰা আঁতৰত থাকিবলৈ সকীয়াই দিলে মন্ত্ৰী ৰঞ্জিত কুমাৰ দাসে। আৰু এই ধনৰ হৰলুকীয় হওক বা খেলিমেলিয়ে হওক বা ইয়াতে দুৰ্নীতিৰ ক্ষেত্ৰত আমি কোনো ধৰণে আপোচ নকৰোঁ।